নমস্কাৰ বন্ধু বান্ধৱীসকল, এজেলিয়া গাৰ্ডেন এণ্ড ব্লগ চেনেলৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ অকণমান বেলেগ এটা ভিডিঅ' লৈ আহিছোঁ। ফুলৰ ওপৰতে হয়, নিশ্চয় দেখিয়ে গম পাইছে আপোনালোকে মই কিহৰ ওপৰত ভিডিঅ' দিবলৈ লৈছোঁ। হয়, মই বনচাইৰ ওপৰতে আজি ভিডিঅ' এটা দিবলৈ লৈছোঁ। মোৰ এইটো বহুত দিনৰ আগতে মই এটা ৰিকুৱেষ্ট পাইছিলোঁ। এই ৰিকুৱেষ্ট মানিয়ে মই বনচাইৰ ভিডিঅ'টো দিবলৈ লৈছোঁ। এইজোপা ফাইকাছ হয়। বনচাই শব্দটো জাপানী ভাষাৰ বনচাই শব্দৰ পৰা উৎপত্তি হৈছে। এই শব্দটোৰ অৰ্থ হৈছে পাত্ৰত ৰখা চাপৰ গছ। এই বনচাইবিলাক আমি ঘৰতে তৈয়াৰ কৰিব পাৰোঁ। মই কেইবাজোপাতো শ্বেপ দিবলৈ চেষ্টা কৰি আছোঁ। বহুত বেছি ভাল হোৱা নাই অৱশ্যে। আপোনালোকে যদি ঘৰতে বনচাই কৰিব পাৰে তেতিয়াহ'লে বহুত ভাল হ'ব। যিহেতু বনচাই এজোপাৰ দাম বহুত বেছি হয়, শ টকাৰ পৰা 1000 টকাৰ ভিতৰত হয়। বনচাইবিলাকত গছবিলাকত বিভিন্ন ধৰণৰ শ্বেপ দিব পাৰি। ডাল পাত কাটি বিভিন্ন ধৰণৰ শ্বেপ দিব পাৰি। মই অৱশ্যে বহুত ডাল পাত কাটি পেলোৱা নাই। এইজোপা চফেলা হয়। এই চফেলাজোপাও ধুনীয়া হয় বনচাই। শিপাখিনি নিশ্চয় দেখিছে কিমান ধুনীয়া হৈছে। এইজোপা 4 বছৰমানেই হৈছে বৰ্তমান। এজোপা বনচাই খুব সুন্দৰকৈ তৈয়াৰ কৰিবলৈ 8ৰ পৰা 10 বছৰমান সময় লাগে। আৰু যিমানে পুৰণি হৈ যায় সিমানেই বেছি ভাল হয় গছজোপা। ফাইকাছ, আম, আপোনালোকে বিভিন্ন ধৰণৰ টান টান গছবিলাক, আহঁত গছ এইবিলাকৰো বনচাই কৰিব পাৰে। নেমু টেঙা, বোগেনভেলিয়া এইবিলাকৰো হয় বনচাই। খুব সুন্দৰকৈ আপোনালোকে যদি অলপমান কষ্ট আৰু মন দিয়ে তেতিয়া ঘৰতে বনচাই কৰি ল'ব পাৰে। বনচাইবিলাক 3 প্ৰকাৰৰ থাকে। এটা একেবাৰে ক্ষুদ্ৰ, এটা মধ্যম আৰু এটা উচ্চ। আমি এই 3 প্ৰকাৰে বনচাই ঘৰতে তৈয়াৰ কৰিব পাৰোঁ। একেবাৰে ক্ষুদ্ৰ বনচাইবিলাকত জাপানী ভাষাত মামে বুলি কোৱা হয়। এনেকুৱা সৰু পুলি এটা বনচাইৰ কাৰণে খুব ভাল হ'ব। এইটো মোৰ 2 বছৰীয়া পুলি হয়। মই টাবতে লগাই ৰাখিছিলোঁ। আপোনালোকে বেলেগ পুলিও লগাব পাৰে। আমৰ পুলি, আহঁত গছৰ পুলি, বৰগছৰ পুলি, যিকোনো টান গছৰ পুলি আপোনালোকে বনচাইৰ বাবে নিৰ্বাচন কৰিব পাৰে। আচলতে মই নশিকাৰুসকলৰ বাবেই দিছোঁ। বহুতে বনচাই কেনেকৈ তৈয়াৰ কৰে জানেই। এনেকৈ আপোনালোকে এটা পুলি ল'ব আৰু এটা বনচাই টাব নিৰ্বাচন কৰি পুলিটো লগাব। বনচাই টাব হ'লে বেছি ভাল হয়। মোৰ এইটো বনচাই টাবতে লগোৱা হৈছে। এজোপা বৰগছ হয়। মই বাৰিষা বতৰত ইয়াৰ ডালটো কাটি আকৌ নতুনকৈ পুলি এটা তৈয়াৰ কৰি লৈছোঁ। এনেকুৱা বনচাই পট হ'লে বেছি ভাল হয় বনচাই কৰিবলৈ। মোৰ শিপা অলপমান বাঢ়িছে। ইয়াৰ মাটিখিনি অলপমান কমাই দিব লাগিব বৰ্তমান, তেতিয়াহে সুন্দৰ বনচাই হ'ব গছজোপা সময়ত। এতিয়া আহক বনচাই কেনেকৈ। মই এইটো পাত্ৰ লৈছোঁ। বনচাই পাত্ৰই হয়, পুৰণি আছিলে ৰং দি ল'লোঁ। চাকি বা আপোনালোকে শিলগুটিৰে ফুটাকেইটা বন্ধ কৰিব যাতে পানীখিনি সৰকি যায়। এয়া মই মাটি কেঁচুসাৰ লৈছোঁ আৰু অলপমান ইটাৰ গুড়ি লৈছোঁ। ইটাৰ গুড়ি নাথাকিলে আপোনালোকে বালিও ল'ব পাৰে। আৰু যদি কেঁচুসাৰ নাথাকে শুকান গোবৰ ল'ব পাৰে। এনেদৰে আটাইখিনি মিহলাই আপোনালোকে মাটিখিনি প্ৰস্তুত কৰি ল'ব। তেতিয়া আপোনালোকৰ বনচাইৰ বাবে মাটিখিনি খুব সুন্দৰ হ'ব। মই এতিয়া আটাইখিনি মিহলাই ল'লোঁ। কেঁচুসাৰ, মাটি, বালি থাকিলে বালি দিব বা শিলগুটি থাকিলে শিলগুটিও দিব। এয়া মই ইটাগুড়ি দিছোঁ। এই ইটাগুড়িবিলাকে পানী ধৰি ৰখাত সহায় কৰে। যদি আপোনালোকৰ পাৰলাইট থাকে পাৰলাইটো ব্যৱহাৰ কৰিব পাৰে। পাৰলাইটো খুব ভাল হয়। এই আটাইখিনি সুন্দৰকৈ মিহলাই ল'ব। তেতিয়া বেছি ভাল হ'ব। পানীখিনিও সোনকালে সৰকি যাব। এনেদৰে আপোনালোকে মাটিখিনি মিহলাই পুলিটো স্থাপন কৰিব পাৰে। যিকোনো পুলিয়ে আপোনালোকে লগাব পাৰে।
এনেকৈ আপোনালোকে পুলিটো ঘালি আনি মাটিখিনি এৰুৱাই ল'ব পাৰিলে গোটেই মাটিখিনি এৰুৱাই ল'লে বেছিয়ে ভাল হ'ব। মোৰ এখন হাতত কেমেৰা লৈ থকাৰ বাবে অকণমান অসুবিধা হৈছে। শিপা যদি আপোনালোকৰ দীঘল থাকে শিপাখিনি কাটি পেলাই দিব। অযথা শিপাবিলাক ৰাখিব নালাগে আচলতে। তাৰপিছত আপোনালোকে পুলিটো টাবটোৰ মাজভাগত স্থাপন কৰিব। তেতিয়াহে আপোনালোকৰ বনচাইজোপা বেছি ধুনীয়া হ'ব। মাটি ওপৰলৈকে দি দিব আপোনালোকে আৰু অলপমান পানী দি পুলিটো দুদিনমান ছাঁ পৰা ঠাইত ৰাখি দিব। এনেকৈ আপোনালোকে বনচাইজোপা ৰোপণ কৰিব আৰু পাৰিলে ওপৰৰ ডালখিনিও কাটি দিব পাৰে আৰু কেইদিনমান ছাঁ ৰখাৰ পিছত আপোনালোকে ৰ'দত ৰাখি দিব। এনেকৈ আপোনালোকে বনচাইজোপা লগাব পাৰিব। খুব সুন্দৰ হ'ব আপোনালোকৰ বনচাইজোপা। এনেকৈ আপোনালোকে বনচাইসমূহ লগাব। খুব সহজতে এজোপা আপোনালোকে বনচাই ঘৰতে তৈয়াৰ কৰি ল'ব পাৰিব। বনচাইবিলাকত বহুত বেছি সাৰ প্ৰয়োগ কৰিবলগীয়া নহয়। বছৰত এবাৰকৈ আপোনালোকে শুকান গোবৰ বা কেঁচু সাৰ প্ৰয়োগ কৰিব পাৰে। ৰাসায়নিক সাৰ তেনেকৈ প্ৰয়োগ নকৰিলেও হৈ যায়। পাতবোৰতো একো স্প্ৰে কৰিব নালাগে। এনেকৈ আপোনালোকে বনচাইবিলাক খুব সুন্দৰকৈ ঘৰতে তৈয়াৰ কৰি ল'ব পাৰিব। বনচাইৰ বিভিন্ন ৰূপো দিব পাৰি। বনচাইবিলাকক আমি অলপমান কষ্ট দিবলগীয়া হয়। বনচাইবিলাকক খুব বেছি ৰ'দত ৰাখি দিবলগীয়া হয়। তেতিয়াহে সুন্দৰ বনচাই এজোপা হয় আচলতে। মোৰ এইখিনি পাত অলপ বেছিকৈ হৈছে। এইখিনি লাহেকৈ মই কাটিম। এজোপা কামিনী কাঞ্চন হয়। এইজোপাকো বনচাই আকাৰ দিবলৈ মই চেষ্টা কৰি আছোঁ। পাতখিনিও যথেষ্ট বেছি হৈ গৈছে। ফুলো বহুত ধুনীয়া ফুলে বাবে আচলতে মই একেবাৰে পাতখিনি কাটি পেলোৱা নাই। এইজোপাও খুব সুন্দৰ বনচাই হয়। এনেকৈ আপোনালোকে বনচাইবিলাক লগাবচোন। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে আহিবলগীয়া বৰ্ষটো যাতে আপোনালোকৰ বাবে সুখৰ হওক, শান্তিময় হওক আৰু সমৃদ্ধিশালী হওক তাৰে কামনা কৰিছোঁ। পুনৰ এটা নতুন ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।